afternoon. Aji deobar atpani khai akoman ulai hisu. Etia amar yate eta 2 bajibore hol. Aru tate sage eta 9:30 hobor hoise aru amar Indiat. Aji botor to bhal rod dise. Ulai hisu mane ami tinjoni hisu amar gungunak aji bird park ekhon ase. Hi. Birdor park ekhon ase take dekhao jao boli ulai hisu. Hatat banai meli. Aoksun. Besi dur nahoy amar gungunor daycare osorte. Saosun ki kot ase? Gungun. Hi. Moi goi thaku rasta tu dekham apnalokok. Ahok. Eya goi asu. Adi botor to bor dhuniya. Rasta boro hal. Mane ketiaba apunar boro rod dileo mane khub thanda laga aji kintu botor to bhal. Aru iyat eta asoit kotha ki jane ne weather forecast jitu apunar 2 din 3 din agote di die aru jeneke die tenekwai hoy jodi thunderstorm ase ba sani ase tenekwai hoy gotike mane program koribole khub bhal next 2 dinot ami kole jam na jam borkhun chai manue apunar mane weather sai pele heri jabo pare etu bor bhal kotha ei gos ke jupa sauksun এটা সারিয়েলি এফালে আকো হালধিয়া এফালে আপোনাৰ গল্ফ ক্লাব এটা আছে দুই সাইডে গল্ফ ফিল্ড এই এফালে হুহাতে চাওক এই গল্ফৰ গাড়ী এফালে এখন গল্ফ ফিল্ড এয়া আমি পালুহি গাঁও চৰতে আপোনাৰ 10 মিনিটও নালাগে আজি সানডে বহুত গাড়ী পাৰ্কিং দেখিছে আমি যেনে তেনে পাৰ্কিঙৰ জেগা এটা পালো খুব বতাহ এয়া আহি আছো এখন শ্বপ ললি শ্বপ वो की बात है स्केलेटन ये एंट्रेंस पालो ही एंट्रेंस मुखत फुल साउ की धुनिया एंट्रेंस पाइसो इति आमी टिकेट लব লাগিব one ticket ধুনিয়া ফুল চাওকচোন ফুলেৰ পৰা এন্ট্ৰি এই জাস্ট টিকেট লৈ সোমাইছো এটা চাওক টাইনি বাৰ্ডছ আৰু আমি এতিয়া চাই থাকিম দিল চাওকচোন এটা চাও এটা খাব দিব লাগিব এতিয়া এইটো টিকেটৰ লগত আমাৰ দুখন প্লেট দিছে ইয়াত এপল দিছে সিহঁতৰ ফুড দিছে আৰু এখনত দিছে সিহঁতৰ ফুড আমি খুৱাব লাগিব গছত এনেকে খাব আহে আমাক টিকেটৰ লগতে মানে এনেকে দি দিছে খাবলৈ আহে আহিব ৰ'ব আহি ল'বহি দেখিছা কোনটো বাৰ্ডিটো এই ল'লে চাহ তোমাৰ পৰা ল'ব এতিয়া কামুৰি নিব নোৱাৰে কুটু কুটু কৰি খায় বাৰ্ডি কাজিয়া কৰিছে দেখিছা দেৰি আজ্ঞা এতিয়া মোৰ হাতত উঠি খাইছে চোৱা ইয়াতে কিবা পম্পছ দি দিয়ে
মই মিলাছে কিবা খানাৰ লগত মিলাছে কি গৰম লাগে চা মুখখন দেখাই দিয়া তুমি মুখখন দেখাই দিয়া গুণগুণ কি খাইছে একো খাইছি ভেৰি হেপি এটা মোৰ গুলাত আছে চা তিন এইটো yellow হয় এইটো yellow এই যা খাবে কুতে খাব এই মান ধুনীয়া তো yellow এই ৰ'দ লৈছে ৰ'দ লৈছে এই ধুনীয়া একদম পাখি চিকাই আছে finger to London Bridge London Bridge ya kan dekat tapi kita habis ini এইবোৰ ওপৰত একদম হেতে ওলাই যাব না নেট দি থৈছে যে তাৰ ওপৰত হেতে সবে জিৰাইছে গো খাই খাই সিহঁতৰ মানে পেট ফুল সব মানুহে দিয়ে যে খাবলে লিসা আমি পেলে খাবলে দিম এইবোৰ এইকেইটা চাও এই মৰম লাগে একে সাইজৰ এতিয়া যাও দে তোমালোকক চালো আমি বহুত চালো বাই বাই বাবা দিয়া কৈছে বাই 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 কি ধুনীয়া বাবাই কৈছে এতিয়া আমি ওলাও আৰু বেছি ডাঙৰ নহয় কিন্তু খুবেই এনজয় কৰিলে গুণগুণে আমিও কৰিলো বাহিৰৰ বাৰান্দাখন কি মজা লাগিছে ললি কেঁচা ৰ'দত বহি হেৰিটো চাওক একদম মানে আৰ্টি আছে এয়া এতিয়া আমি ইয়াৰ পৰা ওলালো আৰু ভালে লাগিলে ইমান কিন্তু বাহিৰত বহুত ঠাণ্ডা বতাহ ভিতৰতে বহি ভাল লাগে আৰু ললিপপ খালো খাই বৈ এতিয়া আপোনাৰ যাওঁ গধূলি আকৌ চিটিলৈ যাম কিবা আপোনাৰ মুনলাইট শ্ব' আছে গতিকে সেইটো চাব যাম তেতিয়া আপোনালোকক লগ পাম দেখাই থাকিম এতিয়া ঘৰলৈ যাওঁ বলক গুড ইভিনিং আজি আমি এতিয়া কেনবেৰা চিটিলৈ ওলাই আহিছোঁ আহি আছোঁ চাওঁ ৰ'বচোন কিবা লাইট ফেষ্টিভেল আছে বোলে আৰু উইকেণ্ডৰ মানুহ দেখিছেনে নাই গধূলি কিমান ভাল লাগে এয়া আমি আহি আছোঁ
অকমান চাওঁ মানুহবোৰক এনজয় কৰোঁ আৰু আপোনালোককো দেখুৱাওঁ নহয় জানো অষ্ট্ৰেলিয়া কেনবেৰাৰ গধূলিৰ পৰিৱেশ এয়া আলোক সজ্জা কেনবেৰা মুন ফেষ্টিভেলৰ আমি অলপ এনজয় কৰিলোঁ খুব ভাল লাগিলে গুণগুণেও কিবা কিবি উঠিলে এতিয়া মানুহবোৰে খোৱাত ব্যস্ত সকলো জাতিৰ মানুহবোৰ দেখিছোঁ সকলো বেলেগ বেলেগ কাণ্ট্ৰিৰ মানুহ আৰু ইণ্ডিয়ানবোৰৰ মুখবোৰ দেখিলেই গম পায় ইণ্ডিয়ান বুলি ইমান ভাল লাগিছে ডান্স প্ৰগ্ৰাম শেষ হ'ল আমি সেই ডান্স প্ৰগ্ৰাম চালোঁ চাই এতিয়া এইফালে আহিছোঁ খানাৰ ফালে বহুত ডাঙৰ ডাঙৰ ষ্টল লাগিছে কি ওলাইছে খানা নাজানো আৰু এইবোৰ চাওক আহি আছোঁ আমাৰ গুণগুণে খুব এনজয় কৰিলে এয়া বাৰ্বিকিউ বনাই আছে বাৰ্বিকিউ খাবলৈ ৱেটিং ধুনীয়া বাৰ্বিকিউ চাওক ৰেষ্টুৰেণ্টত আহিছোঁ খাবলৈ অৰ্ডাৰ দিছোঁ কি দিয়ে চাওঁ ৰেষ্টুৰেণ্টখন ধুনীয়া মানুহবোৰ চব বহি আছে এতিয়া আমি আহক কি চাওঁ খানা আহি গ'ল ফ্ৰাইড ৰাইচ আমাৰ গুণগুণে ষ্টাৰ্ট কৰি আছে এইটো হৈছে চাৰ্কি টাও এইটো হৈছে গাৰ্লিক চিকেন একদম ধোঁৱা ওলাই আছে দেখিছেনে কি ধুনীয়া কালাৰ এইটো ফিছ কি এইটো ফিছ সল্ট এণ্ড পেপাৰ ফিছ অ'কে আমি এতিয়া খাম আৰু চবেই খাই হ'ল ধুনীয়াকৈ খালোঁ এয়া চাওক ভিতৰত চেফবোৰে বনাই আছে কি ধুনীয়াকৈ চৈত লাগে এয়া চেফকেইটাই বনাই আছে চাওঁ কিমান বিজি কিমান ভাল লাগে এইখনৰ নাম ডাম্পলিং চেফে বনাই আছে কেনেকুৱা চাফা কেনেকুৱা চিষ্টেম চাওঁ বিজি আমি ইয়াৰ পৰাই খালোঁ খাই মেলি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ তাৰপিছত ঘৰ গৈ পাম আৰু কেনেকুৱা লাগিলে আপোনালোকে ক'বচোন আজি আমাৰ কেনবেৰা চিটি এইটো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ৰেষ্টুৰেণ্টৰ ওপৰখন বাই বাই